বিক্রি করে নি বলে আমার কিনে নে বলে আমি দিলু ঠিকই নমস্কার বন্ধু বান্ধৱীসকল, আজি পুনৰবাৰ স্বাগতম জনাইছোঁ এটা আকৌ নতুন ভিডিঅ'টো লৈ, মানে ধৰ আকৌ এটা আপোনালোকৰ মাজলৈ ভিডিঅ' এটা লৈ আহিছোঁ। আজি মানে ধৰ চাই থাকক কি বনাওঁ কি নাই। নাৰিকলৰ পাত, নাৰিকলৰ পাতৰ লগত মই এতিয়া ঝাৰু বনাওঁ। বন্ধুসকল, এতিয়া মানে আপোনালোকৰ মাজলৈ এটা বেলেগ ধৰণৰ ভিডিঅ', মানে বাহনি এই ধৰ আপোনাৰ নাৰিকলৰ ঝাৰু বহুত ধুনীয়া হয়, সেই গতিকে আপোনালোকৰ মাজলৈ লৈ আছে। চাওক ধুনীয়াকৈ কেনেকৈ চুচিব লাগে। চুচি পেলাই আপোনাৰ ধুনীয়াকৈ ৰ'দত শুকুৱাই থৈ দিব। শুকোৱাৰ পিছত আপোনাৰ ধুনীয়া নাৰিকলৰ ঝাৰু এটা হ'ব, একে ধুনীয়াকৈ আৰু। সেই গতিকে ধুনীয়াকৈ বহি আছোঁ মই, আৰু মানে ধৰক বহি পেলাই মোবাইলটো জেগা ৰাখি পেলাই এইবিলাক চাওক। এক কাম ফ্ৰী টাইম থাকিলে ধৰক কুমহত এনেই থাকিলে এই যিকোনো কাম আমি উলিয়াই লওঁ কৰি থাকোঁ। সেই গতিকে আৰু আমাৰ জীৱন আৰু বেছিকৈ হেৰি কৰিলে বজাৰত হ'লে বিক্ৰী কৰিবও লৈ যাম বাৰু। বজাৰতো বিক্ৰী কৰোঁ নাৰিকলৰ ঝাৰুবিলাক, আপোনালোকে কীভাৱে নাজানো আৰু। মই সকলো কথা শ্বেয়াৰ কৰি দিওঁ, কাৰণ লাজ পাজ নকৰোঁ, মই যিকোনো কাম কৰোঁ আৰু সেইবাবে আজি ধৰ এনেদৰে আছোঁ আৰু। আৰু চাওক নিজৰ ভৰিত নিজে থিয় হওঁ আৰু। সেয়া চাওক, সেয়ে আমাৰ নাৰিকলৰ ঝাৰুটো এতিয়া ধৰ লাগে। এতিয়া ধৰ এটা কিনিব গ'লে 50 টকা 60 টকা ওপৰত লাগে বাৰু। আৰু এতিয়া যি পৰিস্থিতি আহিছে চব বস্তু দাম, আৰু সেই 50 টকাটো কিনাতকৈ ঘৰতে যেতিয়া ঘৰৰ ওচৰতে নাৰিকলৰ গছ আছে যেতিয়া আৰু নিজৰ জেগাত আছে যেতিয়া আৰু কি লাগে আৰু। সেইকাৰণে নিজেই বনাই তৈয়াৰ কৰিছোঁ আৰু এইটো এতিয়া গুচাই পেলাই সম্পূৰ্ণ গোটেইখিনি গুচাই পেলাই কেইটা হয় নাজানো, কিন্তু ৰ'দত দি দিম আপোনালোকৰ। ৰ'দত দিয়াৰ পিছত তেতিয়া আপোনাৰ শুকোৱাৰ পিছত ধুনীয়াকৈ বান্ধিব পাৰিব। এতিয়া চাব, এয়া অলৰেডি গৈছে আধাখিনি গুচোৱা হৈ গ'ল আৰু এতিয়া অকণমান আছেই, আৰু আছে আৰু পাত কাটিবলগীয়া আছে, মানে থৈ দিছোঁ আমনি লাগে আৰু, কিমান কৰিব আৰু। এয়া আমি চাওক এতিয়া মায়ে বান্ধিছে, মই ভিডিঅ'টো কৰিবলৈ কাৰণে মোবাইলটো ধৰি আছোঁ, আৰু গতিকে ধৰ মোবাইলটোত দুটা হাতেতো কাম চলাব লাগিব, সেই গতিকে মাক বান্ধিব দিছোঁ। এয়া আমাৰ আৰু এক্সপাৰ্ট আছে ধৰ, মাৰ পৰাই শিকিছোঁ আৰু। আৰু এয়া চাওক, এয়া যিকোনো কৰ্ম মানে কৰিব লাগে দৰকাৰী, নিজৰ যোগাৰটো নিজে যোগাৰ নকৰিলে কোনে কৰিব আৰু, যি পৰিস্থিতি আহিছে আৰু ন, হয়নে নহয় কওকচোন বাৰু। আৰু এইখিনিতে কওঁ, ভিডিঅ'টো কেনে পালে লাইক কমেণ্ট শ্বেয়াৰ কৰি দিব, আৰু ভিডিঅ'টো যদি কোনোবা নতুনকৈ আছে প্লিজ বন্ধু ছাবস্ক্ৰাইব কৰি দিব, আৰু যিসকলে কৰা আছিলে আন্তৰিক ধন্যবাদ থাকিল। আৰু ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ কৰি দিব বন্ধুসকল, আৰু লাইক কৰি শ্বেয়াৰ কৰি দিব, কাৰণ যিহেতু ভিডিঅ' বনাবলৈ প্ৰেৰণা পাওঁ আৰু। এয়া চাওক কি ধুনীয়া এডাল ডাঙৰ হৈ গৈছে চাওক। এতিয়া আপোনালোক এবাৰ ঝাৰুটো দুখাইছে, এটা দুটা হ'ল, এটা সৰু এটা ডাঙৰ। আকৌ এতিয়া বনাম আৰু বনাম বাৰু, এতিয়া এবাক সাজি লওঁ কেনেকুৱা লাগে। চাওক মজা হৈ গৈছে আৰু, এয়া আৰু কাম কাজ এয়া চলিছে, পাত কেইটামান সাজিছে বহুত। আৰু এতিয়া বলক এতিয়া আমি ধৰ সজা হৈ গ'ল, সজা হোৱাৰ পিছত এতিয়া আমি এতিয়া ভিতৰলৈ যাওঁ। ভিতৰলৈ আমাৰ চাওক এতিয়া কি হাঁহান চলি আছে ঘৰৰ ভিতৰত। আমি দিলু কি ভিডিঅ'টো কেনে পালে কমেণ্ট কৰি জনাব, লাইক কমেণ্ট শ্বেয়াৰ কৰি দিব। আৰু এইখিনিতে ভিডিঅ'টো পৰিসমাপ্তি কৰিব লৈছোঁ আৰু আজিলৈ বাই, আৰু আকৌ লগ পাম পুনৰবাৰ। খতম, বাই বাই, টাটা, গুড বাই, গয়া।